বুধবাৰে গুৱাহাটীত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছিল, য'ত এখন গাৰ্ডৱাল খহি এগৰাকী কণমানীৰ মৃত্যু হৈছিল আৰু তাৰ পাছতে অঞ্চলজুৰি শোকৰ ছাঁ পৰিছিল, উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছিল আৰু কণমানীগৰাকীৰ পিতৃয়ে অভিযোগ দাখিল কৰিছিল যে চূড়ান্ত অনিয়মৰ মাজেৰে গাৰ্ডৱালখন নিৰ্মাণ কৰা হৈছিল আৰু তাৰ পাছতে জি এম ডিয়ে এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে বুলডোজাৰ চলাই এই গাৰ্ডৱালখন ভাঙি পেলোৱা হ'ব। আমি সবিস্তাৰে খবৰটো আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ, বুধবাৰে গুৱাহাটীত গাৰ্ডৱাল খহি কণমানীৰ মৃত্যু হৈছিল, এগৰাকী কণমানীয়ে প্ৰাণ হেৰুৱাইছিল গাৰ্ডৱাল খহাৰ বাবে আৰু আজি প্ৰশাসনে ভাঙি পেলাব লাল গণেশৰ কৃষ্ণনগৰৰ সেই অভিশপ্ত গাৰ্ডৱালখন আৰু বুধবাৰে অভিশপ্ত গাৰ্ডৱালখন খহি মৃত্যু হৈছিল কণমানী জাহ্নৱীৰ আৰু মৃত জাহ্নৱীৰ পিতৃ দিলীপ দাসে আৰক্ষীক দাখিল কৰিছিল এজাহাৰ আৰু ৰোহিত চৌধুৰী নামৰ লোকজনে নিৰ্মাণ কৰিছিল এই গাৰ্ডৱালখন আৰু সেই গাৰ্ডৱালখন খহি মৃত্যু হৈছিল এগৰাকী কণমানীৰ। চূড়ান্ত অনিয়মেৰে গাৰ্ডৱালখন নিৰ্মাণৰ অভিযোগ ৰোহিতৰ বিৰুদ্ধে আৰু কোনো বিভাগীয় নীতি নিয়ম নমনাকৈ নিৰ্মাণ কৰা হৈছিল এই গাৰ্ডৱালখন, যাৰ বাবে এতিয়া সৰ্গহস্ত হৈ পৰা পৰিলক্ষিত হৈছে আৰু বৃহস্পতিবাৰে জি এম ডিয়ে বুলডোজাৰে ভাঙিব এই গাৰ্ডৱালখন, এই সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া জি এম ডিয়ে। মহানগৰ প্ৰশাসনে জাৰি কৰিছে এই সন্দৰ্ভত নিৰ্দেশনা। এটা ডাঙৰ খবৰ পুনৰবাৰলৈ কৰিছোঁ যে বুধবাৰে গুৱাহাটীত গাৰ্ডৱাল খহি এগৰাকী কণমানীৰ মৃত্যু হৈছিল, কণমানী জাহ্নৱী দাসৰ মৃত্যু হৈছিল আৰু আজি প্ৰশাসনে সেই অভিশপ্ত গাৰ্ডৱালখন ভাঙি পেলাব যি ঘটনা সংঘটিত হৈছিল লাল গণেশৰ কৃষ্ণনগৰত আৰু বুধবাৰে অভিশপ্ত গাৰ্ডৱালখন খহি মৃত্যু হৈছিল কণমানী জাহ্নৱী দাসৰ আৰু জাহ্নৱী দাসৰ পিতৃয়ে অভিযোগ কৰা অনুসৰি চূড়ান্ত অনিয়মৰ মাজেৰে নিৰ্মাণ কৰা হৈছিল এই গাৰ্ডৱালখন, যাৰ পৰিপ্ৰেক্ষিতত ভাগি পৰে গাৰ্ডৱালখন আৰু তাৰ পাছতে এগৰাকী কণমানীয়ে থিতাতে মৃত্যুক আঁকোৱালি লয় আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছিল, উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছিল, অঞ্চলজুৰি শোকৰ ছাঁ পৰিছিল আৰু তাৰ পাছতে আজিৰ দিনটোত জি এম ডিয়ে নিৰ্দেশনা জাৰি কৰিছে য'ত এই গাৰ্ডৱালখন ভাঙি পেলোৱাৰ নিৰ্দেশ দিয়া হৈছে। বুলডোজাৰ চলাই প্ৰশাসনৰ হাতোৰা আৰু অৰ্থাৎ এতিয়া বুলডোজাৰ চলিব এই গাৰ্ডৱালখনত, ভাঙি পেলোৱা হ'ব বুলডোজাৰে গাৰ্ডৱালখন। গাৰ্ডৱাল খহি কণমানী মৃত্যুৰ পাছতেই উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছিল, চাঞ্চল্যৰ সৃষ্টি হৈছিল, এটা ডাঙৰ খবৰ এই মুহূৰ্তত। আৰু জাহ্নৱী দাসৰ পিতৃ, কণমানীগৰাকীৰ পিতৃ দিলীপ দাসে অভিযোগ উত্থাপন কৰিছিল, আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছিল, যিগৰাকী ৰোহিত চৌধুৰী তেখেতে চূড়ান্ত অনিয়মেৰে গাৰ্ডৱালখন নিৰ্মাণ কৰিছিল, সেই অভিযোগ উত্থাপন কৰাৰ পাছতেই জি এম ডিয়ে পৰীক্ষা কৰিছিল, তন্ন তন্নকৈ পৰীক্ষা কৰাৰ অন্তত আৰু এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে য'ত নিৰ্দেশনা জাৰি কৰিছে যে বুলডোজাৰ চলাই এতিয়া ভাঙি পেলোৱা হ'ব এই গাৰ্ডৱালখন আৰু বুধবাৰে অভিশপ্ত গাৰ্ডৱালখন খহি মৃত্যু হৈছিল কণমানী জাহ্নৱীৰ আৰু মৃত জাহ্নৱীৰ পিতৃ দিলীপ দাসে আৰক্ষীক দাখিল কৰিছিল এজাহাৰ আৰু এজাহাৰৰ ভিত্তিতে এনেদৰে এতিয়া জি এম ডিয়ে তদন্ত অব্যাহত ৰাখিছিল আৰু অব্যাহত ৰখাৰ অন্তত এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে বা নিৰ্দেশনা জাৰি কৰিছে যে এই গাৰ্ডৱালখন ভাঙি পেলোৱা হ'ব। মহানগৰীত চাঞ্চল্যকৰ ঘটনা, য'ত গাৰ্ডৱাল খহি কণমানী মৃত্যু হোৱাৰ পাছতেই উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছিল, শোকৰ ছাঁ পৰিছিল, যিহেতু এগৰাকী পিতৃয়ে নিজৰ কন্যা সন্তানক হেৰুৱাইছিল, এখন গাৰ্ডৱাল খহি পৰাৰ পাছতেই মৃত্যু হৈছিল কণমানীগৰাকীৰ জাহ্নৱী দাসৰ আৰু জাহ্নৱী দাসৰ মৃত্যুৰ পাছতেই পিতৃ দিলীপ দাসে এজাহাৰ দাখিল কৰিছিল আৰক্ষীৰ ওচৰত আৰু অভিযোগ উত্থাপন কৰিছিল যিগৰাকী ৰোহিত চৌধুৰী তেখেতে চূড়ান্ত অনিয়মৰ মাজেৰে এই গাৰ্ডৱালখন নিৰ্মাণ কৰিছিল। তাৰ পাছতে এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে জি এম ডিয়ে সকলো পৰীক্ষা তদন্ত কৰাৰ অন্তত এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে, নিৰ্দেশনা জাৰি কৰিছে জি এম ডিয়ে লাল গণেশৰ কৃষ্ণনগৰৰ সেই অভিশপ্ত গাৰ্ডৱালখন বুলডোজাৰ চলাই ভাঙি পেলোৱা হ'ব, এই সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। সেইটোতো আমি এতিয়াই কেনেকৈ গম পাম, আমি গৈ সেইটো ৰেকৰ্ডখিনি চাব লাগিব, চোৱাৰ পাছত কিন্তু আমি ৰেকৰ্ডখিনি এতিয়া আমি আহি জাষ্ট ডিজাষ্টাৰটো কেনেকুৱা ধৰণে কি হৈছে এইখিনি আমি চাবলৈ আহিলোঁ, বাকী লেণ্ড ডিস্পিউট যদি কিবা আছে এইখিনি আমি ভেৰিফাই কৰিব লাগিব। এতিয়াই আমাৰ কাৰণে কোৱা অসুবিধা, এতিয়া আমি ডিটেইলখিনি লৈ গৈছোঁ, লৈ আমি এইখিনি চেক কৰি ভেৰিফাই কৰিলে গম পোৱা যাব। আমি যিটো প্ৰিলিমিনাৰী যিটো মানে আমাৰ অবজাৰ্ভেশ্যন সেইটোত আমি তেনেকুৱাকৈ ধৰা মানে আমি দেখিছোঁ যে যিখিনি কনষ্ট্ৰাকশ্যন মেটেৰিয়েল ৰাখিছে সেইখিনিৰ হয়তো ৱেইটত গাৰ্ডৱালখন ভাঙি যাব পাৰে, সেইটোকে
তেনেকুৱা ধৰণে আমি ভাবিছোঁ নে ইতিয়া আমাৰ এই গোটেই বস্তুটো জয়েন্ট ভেৰিফিকেশ্যন হ'ব কনচাৰ্ট ডিপাৰ্টমেণ্ট সয়েল কনজাৰ্ভেশ্যন ডিপাৰ্টমেণ্ট তাৰপিছত GMDA এনেকৈ আমাৰ PWD বিল্ডিং গোটেইখিনি চাই আমি চাম যে এইটো যিখিনি নৰ্মেলছৰ মতে আচলতে কনষ্ট্ৰাকশ্যন হৈছে নাই আজি দুপৰীয়া এটামান বজাত হৈছে মাক আছিলে ঘৰত ভাত বনাই আছিলে বাচ্চা তো শুই আছিলে চাগে শুই পৰিল আমি আহোঁতে শিশুটো নাই শিশুটো স্পট ডেড শিশুটো বাচি থকা নাই শিশুটো স্পট ডেড মেডিকেলত লৈ গ'ল হায়াতত লৈ গ'ল হায়াতত আছে বাচ্চাটো এতিয়াও কিন্তু বাচ্চা নাই বহুত দেৰিকৈ আহিছে বহুত দেৰিকৈ আহিছে আৰু আমি এম্বুলেঞ্চ মাতিছোঁ এম্বুলেঞ্চ এতিয়ালৈকে খবৰেই নাই এম্বুলেঞ্চৰ খবৰেই নাই শিশুটোক আমাৰ ওচৰৰ ল'ৰা ছোৱালীবিলাকে লৈ গ'ল নাই দিয়ে নাই দিয়ে গাখীৰ খোৱা কিছু হয় অঁ গাখীৰ খোৱা কিছু হয় অঁ আমাৰ ওচৰৰ ল'ৰাকেইটা চবে মানে পাথৰবিলাক বটলি বটলি অঁতৰাই তাৰপিছত ওলাইছে মানে আৰক্ষীও আহিছে আহোঁতে অকণমান টাইম লাগিছে আৰু এয়া এইবিলাক চাফা কৰি কিনে তাৰপিছত এয়া বিছনাৰ পৰা উঠাইছে অলপ সময় এক ঘণ্টা সময় লাগিছে আমাৰ এয়া ইয়াৰ ল'ৰা এটাত হেৰি হৈছে দুটাৰ মানে বাচ্চাটো ওলালে ঘৰটো কাৰ হয় মালিকৰ নাম জানে নেকি মালিকৰ নাম নাজানো এনে ইয়াত থাকিব দিছে মাটিটো চোৱা চিটি কাঢ়িব কাৰণে মানে ইয়াত থাকিব দিছে সেইটো জানো আমাৰ ঘৰ ইয়াত নহয় আমাৰ ঘৰ তলত যে বনাই আছে তেওঁৰ নাম জানে নেকি নাই এইটোও নাজানো এইটোও নাজানো মালিকৰ নাম মালিকটো গম পাইছোঁ এই ইনফিনিটি হাৰ্টছৰ 7 নং ফ্লেটৰ মালিক হয় মালিকৰ নাম নাজানো ইনফিনিটি হাৰ্টছৰ 7 নং ফ্লেটৰ মালিক হয় 1 ইঞ্চি ৰডৰ এটা পোষ্ট আপুনি চাই লওক ইমান ডাঙৰ এইটো পোষ্ট নাই এটা পোষ্টত ৱাল থাকিব পাৰে ইমান বালি আৰু এই ৱালটো খহিলে সেইটো ৱালৰ তলত বহুত মানুহ আছে বহুত মানুহ আছে এখেতো মৰিব যদি এইবিলাক যদি এতিয়ালৈকে যদি আপোনালোকে যদি মিডিয়াৰ থ্ৰুৱেদি পেলাই পুলিচৰ থ্ৰুৱেদি পেলাই যদি এইটো কণ্ট্ৰল কৰিব নোৱাৰে পিছত মানুহ মৰিব ৰাতি যদি শুই থাকে বৰষুণৰ চাই আছো যে ল'ৰাবিলাকে পাথৰবিলাক চাপল চাপল দি কিনে এইবিলাক চাফা কৰি আছে মানুহটো মানুহ ওলোৱাৰ কাৰণে চেষ্টা কৰিছে তাৰপিছত বহুত চেষ্টা কৰি এই পোষ্টটো অঁতৰাৰ পিছত খানি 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 তাৰপিছত বাচ্চাটোক উদ্ধাৰ কৰিলে বাচ্চাটোৰ ডিঙি চিঙি চব ভাঙি পৰিলে একো নাই এইফালে পুৰা ব্লেক হৈ গ'ল বাচ্চাটো এতিয়ালৈকে আহি পোৱা নাই বাচ্চাটো